So very good morning to all of you. Just Discuss what is actually a photoelectric effect and what are the photoelectrons, and also we have discussed about the how actually photons can emit the electrons. That process is called the photoelectric effect, and how this photoelectron actually depends on the intensity as well as the frequency. So intensity উপর কেনেকৈ ডিপেন্ড কৰে আৰু তোমাৰ ফ্ৰিকুৱেন্সি উপর কেনেকৈ ডিপেন্ড কৰে এইটো আমি যেটো লাষ্ট ক্লাস আছিল তাত আমি ডিসকাস কৰিছিলো। আৰু আজি আমি চাম যে বেলেগ বেলেগ যদি মেটেল লোৱা, তুমি দুটা বেলেগ বেলেগ মেটেৰিয়েলৰ যদি সাবষ্টেন্স লোৱা বা বেলেগ বেলেগ যদি মেটেল লোৱা, তেতিয়া সিহঁতৰ ষ্টপিং পটেনশিয়েল আৰু ফ্ৰিকুৱেন্সি গ্ৰাফটো কেনেকুৱা হ'ব, ফ্ৰিকুৱেন্সি অফ ৰেডিয়েশ্যন। ঠিক আছে, সেম লাইটৰ যদি ফ্ৰিকুৱেন্সি অফ ৰেডিয়েশ্যন দিয়া, তো তাৰ আগতে মই এটা কথা ক'ব বিচাৰোঁ। লাষ্টত কৈছিলোঁ যে আছিলে কি ষ্টপিং পটেনশিয়েল, দেট ইজ ভি নট, ষ্টপিং পটেনশিয়েল, দ্য পটেনশিয়েল এট হুইচ দ্য ফটোইলেক্ট্ৰিক কাৰেণ্ট ইজ জিৰ'। যিটো নিগেটিভ পটেনশিয়েলত তোমাৰ ফটোইলেক্ট্ৰিক কাৰেণ্টটো জিৰ' হয়, দেট ইজ কল্ড ষ্টপিং পটেনশিয়েল। তাৰমানে যিটো মেক্সিমাম ইলেক্ট্ৰন থাকে সেইটো আৰু যাব নোৱাৰে, তো সিহঁতৰ যিটো মানে ভেলচিটিটো জিৰ' হৈ যায়। চ' ডেটছ ৱাই the maximum kinetic energy equal to energy হৈ যায়। চ' ছাপ'জ the maximum kinetic energy যদি কিবা এটা k হয় ইলেক্ট্ৰন এটাৰ, then this is the relation E V naught. V naught is the stopping potential, E is the charge of an electron, and that can be also written as half m v squared. So এইটো হৈছে maximum kinetic energy। ঠিক আছে, ফটো ইলেক্ট্ৰনৰ maximum kinetic energy, কাৰণ এইটো ইকুৱেল টু এইটো হ'লেহে তোমাৰ ষ্টপিং পটেনশিয়েলটো কি হ'ব, ছেটিছফাই কৰিব, কাৰণ ষ্টপিং পটেনশিয়েলত সেই মেক্সিমাম যিটো কাইনেটিক এনাৰ্জি যায় সেইটো ৰখাই দিয়ে। তাৰমানে দিছ এনাৰ্জি উইল বি ইকুৱেল টু দিছ মেক্সিমাম কাইনেটিক এনাৰ্জি। চ' হেয়াৰ এম ইজ দ্য মাছ অফ এন ইলেক্ট্ৰন এণ্ড ভি মেক্স হৈছে যিটো ফটো ইলেক্ট্ৰন আছে তাৰ যিটো মেক্সিমাম ভেলচিটি। চ' দিছ ৰিলেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ নিউমেৰিকেলছ। তো নিউমেৰিকেলৰ কাৰণে এই ৰিলেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট। অ'কে, again I am going to repeat, V naught is the stopping potential, E is the charge of an electron, this is magnitude, m is the mass of an electron, and V max is the velocity of the electron. This is the maximum velocity. Okay, so now let's see, suppose you consider two different metals, that is A and B, and if a different kind of radiation, suppose a particular frequency of radiation falls on the metal A, then at a particular point this is the stopping potential. So stopping potential will be 0 at this frequency. তাৰমানে এইটো মেটেলৰ কাৰণে stopping potential তোমাৰ এইটো ফ্ৰিকুৱেন্সিত কি হ'ব, 0 হ'ব, আৰু এইটো মেটেলৰ কাৰণে এটা বেলেগ ফ্ৰিকুৱেন্সিত মানে 0 হ'ব। সেম ফ্ৰিকুৱেন্সিত নহয়, কাৰণ দুটা মেটেলটো বেলেগ বেলেগ যে। চ' মেটেল যেতিয়া বেলেগ বেলেগ হ'ব, তাৰ পৰা যিটো ইলেক্ট্ৰন ৰিমুভ কৰিব লাগিব, তাৰ কাৰণে যিটো ফ্ৰিকুৱেন্সিটো মানে বেলেগ বেলেগ হ'ব, কাৰণ মেটেলটোৱে যিহেতু বেলেগ, যিটো মেটেৰিয়েলটো বেলেগ। চ' দিছ ইজ দ্য গ্ৰাফ বিটুইন ডিফাৰেণ্ট মেটেলছ এণ্ড ষ্টপিং পটেনশিয়েল এণ্ড ফ্ৰিকুৱেন্সি অফ ৰেডিয়েশ্যন। অ'কে, চ' বেচিকেলি কি হয়, দেয়াৰ ইজ এ চাৰ্টেইন ফ্ৰিকুৱেন্সি, মিনিমাম ফ্ৰিকুৱেন্সি, এইটো তোমাৰ মিনিমাম ফ্ৰিকুৱেন্সি বুলি কোৱা হয়, ৱেৰ দ্য ষ্টপিং পটেনশিয়েল ইজ 0। এই ফ্ৰিকুৱেন্সিটো তোমাৰ কি হয়, ষ্টপিং পটেনশিয়েলটো কি হৈ যায়, 0 হৈ যায়। ঠিক আছে, তাৰমানে যিখিনি মেক্সিমাম কাইনেটিক এনাৰ্জি যিটো ইলেক্ট্ৰন থাকে সেইটো আৰু যাব নোৱাৰা হৈ যায়। চ' দিছ ফ্ৰিকুৱেন্সি ইজ কল্ড থ্ৰেছহল্ড ফ্ৰিকুৱেন্সি, that is called threshold frequency. Okay, so threshold frequency is different for different metals, কাৰণ এইটো মেটেলৰ কাৰণে এইটো হ'ব, এইটো মেটেলৰ কাৰণে এইটো হ'ব। চ' বেলেগ বেলেগ মেটেল হ'লে বেলেগ বেলেগ threshold frequency হ'ব। বাট দ্য থিং ইজ that the minimum frequency at which the stopping potential is 0, that is called a threshold frequency. Or you have a different definition, আৰু এটা definition আছে threshold frequency। ইয়াৰ মিনিংটো হৈছে কি, যিটো ফ্ৰিকুৱেন্সিত তোমাৰ মিনিমাম ফ্ৰিকুৱেন্সিত তোমাৰ ইলেক্ট্ৰন এটা মেটেলৰ পৰা ইজেক্ট কৰিব পাৰি। ঠিক আছে, তো ইমান মিনিমাম ফ্ৰিকুৱেন্সি দিলেহে তোমাৰ ইলেক্ট্ৰন এটা কি হৈ যাব, এমিট হ'ব, নহ'লে তোমাৰ এমিট নহয়। ইয়াতকৈ যদি ফ্ৰিকুৱেন্সিটো কম হয়, যিটো ৰেডিয়েশ্যন, ইনচিডেণ্ট ৰেডিয়েশ্যন তোমাৰ আহিব, তাৰ যদি ফ্ৰিকুৱেন্সিটো ইয়াতকৈ সৰু হয়, মানে থ্ৰেছহল্ডতকৈ যদি কম হয়, দেন ইউ কেন নট ইজেক্ট এন ইলেক্ট্ৰন এটা মেটেলৰ পৰা ইজেক্ট কৰিব নোৱাৰিবা। চ' ডেট ফ্ৰিকুৱেন্সি ইজ অলছ' কল্ড থ্ৰেছহল্ড ফ্ৰিকুৱেন্সি। অ'কে, চ' নাও লেটছ ৰাইট দ্য ডেফিনেশ্যন। দ্য মিনিমাম ফ্ৰিকুৱেন্সি of the incident radiation, below which no emission of photoelectrons are possible, or photoelectrons
takes place. Okay, so that is the definition of threshold frequency. You can either define it like, suppose the minimum frequency at which the stopping potential is 0, or you can also say that the minimum frequency of the incident radiation below which no emission of photoelectrons take place. তাৰ মানে এইটো frequency তলত তোমাৰ কোনো তোমাৰ photoelectron emission possible নহয়. So that frequency called threshold frequency. Okay, and it is denoted by like this, nu naught দি denote কৰা হয়. ঠিক আছে, so there is a threshold frequency. So kindly keep these things in mind. So okay, so this definition is very important, and 1 mark আহে আৰু ইয়াৰ পৰা numerical তোমাৰ বহুত আহিব. তো গম পাইছা যেটো minimum frequency লাগিব এটা metal surface ৰ পৰা electron এটা eject কৰিবলে, that frequency called threshold frequency. আৰু হেতু frequency তোমাৰ কি হ'ব, stopping potential টো কি হৈ যায়, 0 হৈ যায়. Okay, now threshold frequency হৈ গল আমাৰ. এতিয়া আমাৰ যাও বেলেগ এটা হে লয়. It is called Einstein photoelectric equation. So that is very important. Einstein's photoelectric equation. So that is called Einstein photoelectric equation. Okay, so Einstein এটা equation দিছিলে আৰু তাকে কোৱা হয় Einstein photoelectric equation. Basically তোমাৰ কি হয়, যেতিয়া তোমাৰ metal surface ৰ ওপৰত কিবা ৰেডিয়েশন পৰে বা লাইট পৰে, তো ইয়াৰ পৰা কি হয়, তোমাৰ ইলেক্ট্ৰন কি হয়, এমিট হয়, ইলেক্ট্ৰন বিলাক ইজেক্ট হৈ যায়. সো দিস ফেনোমেনা ইজ কল্ড ফটোইলেক্ট্ৰিক এফেক্ট. তো এতিয়া ইয়াৰ কাৰণে এটা মিনিমাম ফ্ৰিকুৱেন্সি পাব লাগিব, তেতিয়াহে এইটো কি হ'ব, ইলেক্ট্ৰনটো ইজেক্ট হ'ব, নহলে তোমাৰ ইজেক্ট নহয়. কিন্তু আৰু that ফ্ৰিকুৱেন্সি কি বুলি কোৱা হয়, থ্ৰেশহোল্ড ফ্ৰিকুৱেন্সি. দ্যাট ইজ নিউ নট থ্ৰেশহোল্ড ফ্ৰিকুৱেন্সি. ঠিক আছে, তো এতিয়া ফটোইলেক্ট্ৰিক, সাপোজ আমি ধৰিলো যে লাইট ইজ এ বান্ডেল অফ ফটনছ. তো লাইটটো বা ৰেডিয়েশ্যন বান্ডেল অফ ফটনছ. তো এটা ফটনে কি কৰিব, তোমাৰ এটা ইলেক্ট্ৰন ইজেক্ট কৰিব. ওকে, ওৱান ফটন কেন ইজেক্ট অনলি ওৱান ইলেক্ট্ৰন. তাৰমানে এটা ফটনে, এটা ফটন নে কি কৰিব, এটা ইলেক্ট্ৰন ইজেক্ট কৰিব. ঠিক আছে, এটা ইলেক্ট্ৰন ইজেক্ট কৰিব, আৰু তাৰ মিনিমাম ফ্ৰিকুৱেন্সি কিমান হ'ব লাগিব, এইটো ইয়াৰ নিউ নট হ'ব লাগিব, যাতে ইলেক্ট্ৰনটো ইজেক্ট হয় আৰু এই ইলেক্ট্ৰনটোৱে এনাৰ্জিটো গেইন কৰি কিনে মেটেল ছাৰ্ফেচৰ পৰা কি হৈ যাব, ওলাই যাব. ওকে, চ' নাও দ্য কুৱেশ্যন ইজ ডেট, suppose the energy of a photon, a photon to energy kiman, total energy, suppose E equal to h nu, that is the total energy. Nu is the frequency of this radiation and h is the Planck constant, and E is the total energy of a photon, eta photonor. Etia tumar electron eta emit koribole ki lage, minimum amount of frequency kiman lagibo, that is nu not lagibo, হয় নে নহয়, ইমান amount of frequency lagibo. তো যেটো মিনিমাম এমাউন্ট অফ ফ্রিকুয়েন্সি লাগিব, এটা বাকিখিনি যেটো ফ্রিকুয়েন্সি কোড ইউজ হ'ব, এই নিউ নটটো আছিল টোটাল ফ্রিকুয়েন্সি. সো টোটাল এনার্জি ইজ দিস অফ দ্য ফটন. এটা এমাউন্ট অফ এনার্জি তোমাৰ কোড ইউজ হ'ব টু ইজেক্ট দ্য ইলেক্ট্রন. ঠিক আছে, আৰু দ্যাট ইজ কল্ড এইচ নিউ নট. ঠিক আছে, এইচ নিউ নটটো মিনিমাম এমাউন্ট অফ এনার্জি, দ্যাট ইজ কল্ড ফাই নট বুলি কয়. দ্যাট ইজ কল্ড কি, ৱৰ্ক ফাংচন. পাইছে না, যেটো আমি ফার্স্ট ক্লাস of পাইছিলো, work function. So work function means the minimum amount of energy which is required to eject an electron. এটা ইলেক্ট্রন ইজেক্ট কৰিবলৈ যেটো মিনিমাম এমাউন্ট অফ এনার্জি লাগিব, তো এইটো আসলে টোটাল এনার্জি না ফটনটোৰ, যেটো ফটনৰ. তো এটা এমাউন্ট অফ এনার্জি কোড ইউজ হৈ গ'ল টু ইজেক্ট দ্য ইলেক্ট্রন, আৰু বাকিখিনি যিখিনি এমাউন্ট অফ এনার্জি থাকিলে, ইয়াৰ যিখিনি বাকিখিনি এমাউন্ট অফ এনার্জি থাকিব, that is actually used কোড ইউজ হ'ব বাকিখিনি এমাউন্ট অফ এনার্জি, এই যে ইলেক্ট্রনটোৱে কাইনেটিক এনার্জি পাইছে তাত ইউজ হ'ব. ঠিক আছে, সো রেস্ট এনার্জি অ্যাকচুয়ালি ইউজড টু ইম্পার্ট দ্য ইলেক্ট্রন and to give the electron maximum kinetic energy. Okay, so actually there are two parts of this energy of photon. One part actually used to eject the electron, and other part actually gives the maximum kinetic energy to the electron. আর বাকিখিনি এনার্জি কোড ইউজ হয় ইলেক্ট্রনটোক তোমাৰ ম্যাক্সিমাম কাইনেটিক এনার্জি দিবলৈ ইউজ হয়. ঠিক আছে, তো বাকিখিনি এনার্জি কোড ইউজ হ'ব, দ্যাট ইজ কল্ড কাইনেটিক এনার্জি ম্যাক্সিমাম. ঠিক আছে, তো এনার্জি ইজ অলৱেজ কনজাৰ্ভ. সো এইটো আছিল টোটাল এনার্জি, ইয়াৰ এটা পাৰ্ট কোড ইউজ হৈছে টু ইজেক্ট দ্য ইলেক্ট্ৰন, দ্যাট ইজ কল্ড ৱৰ্ক ফাংচন. ইলেক্ট্ৰনটো ওলাবলৈ ইউজ হৈছে. আৰু যদি বাকিখিনি এনার্জিটো থাকিব, তো সেইটো কোড ইউজ হ'ব ইলেক্ট্ৰনটোক ম্যাক্সিমাম কাইনেটিক এনার্জি প্রভাইড কৰিবহি. ঠিক আছে, সেইটো কথা. এটা যদি ইনিশিয়াল কাইনেটিক এনার্জি, সরি ইনিশিয়াল ফ্রিকুয়েন্সি যদি নিউ নটে হয়, অনলি নিউ নট হয়, অনলি নিউ নট, তেতিয়া তোমাৰ এনার্জি কিমান আছিলে, এইচ নিউ নটে আছিলে. তো এইখিনি গোটেইখিনি
এনাৰ্জি ক'ত ইউজ হৈ যাব টু ইজেক্ট দ্য ইলেক্ট্ৰন তেতিয়া কাইনেটিক এনাৰ্জি কিমান হৈ যাব 0 হৈ যাব তো কোনো কাইনেটিক এনাৰ্জি নাথাকিব তেতিয়া ঠিক আছে সো একচুৱেলি তেতিয়া তাৰ মানে কোনো কাইনেটিক এনাৰ্জি প্ৰভাইড নকৰে বাট ইফ নিউ ইজ দ্য frequency of the incident radiation and nu naught is the amount of threshold frequency so this energy is called a work function আৰু এইটো এনাৰ্জি ক'ত ইউজ হয় ইলেক্ট্ৰনটো ইজেক্ট কৰিবলৈ ইউজ হয় আৰু বাকি যিখিনি থাকি গ'ল ইয়াৰ যিখিনি থাকি গ'ল সেইখিনি ক'ত ইউজ হ'ব কাইনেটিক এনাৰ্জিত ইউজ হ'ব ঠিক আছে সো নাও how can I write the equation actually photoelectric equation কেনেকৈ লিখিব পাৰি এই টোটেল এনাৰ্জিটোক মই ডিভাইড কৰি দিম টোটেল এনাৰ্জি কিমান আছিলে h nu আছিল না ফটনৰ h nu আছিল এইটো h nu asile so that energy can be written as just 1 minute okay so total energy asile h nu so eta part code use hoye tomar one part is actually used to eject the electron that is called work function aru baki khini part code use hoye kinetic energy to use kinetic energy maximum kinetic energy dibo thik ase aru jodi yar frequency to neunoto saman hoy den kinetic energy na thake so simple equation so etu is total energy of photon one part is used to eject the electron and one part is used to give the maximum kinetic energy so now suppose Vmax is the maximum velocity of the electron eto jodi electron maximum velocity hoy jetu electron eject hoisile maximum velocity then kinetic energy keneke likhibo pari kinetic energy maximum keneke likhibo pari half m v max square ঠিক আছে so this can be written as so Einstein photoelectric can be written as h nu equal to কিমান phi naught মানে কিমান আছিল h nu naught আছিল plus half m এটো লিখিব পাৰি না এটো লিখিব পাৰি m x square ঠিক আছে so this equation can be written as like this okay so now this half mv square or kinetic energy maximum এটো জি লিখা তুমি half mv square can be written as h common লোৱা nu minus nu naught লিখিব পাৰি পাইছা না এটো আমি ইকুয়েশন 1 so এইটো বস্তু মই এফালে লৈ গলো so this kinetic energy can be written as h nu minus h nu naught okay so this will give you the maximum kinetic energy so this equation is called the photoelectric equation of Einstein so এই equation proof করিব আহে so this is called Einstein photoelectric equation okay where one thing is very important nu is the frequency of the incident radiation মানে যেটো প্ৰথমতে যেটো লাইট টু পড়িছিলে তার যেটো frequency and nu naught to কি আছিল threshold frequency that is the minimum amount of frequency is required to eject the electron okay আৰু এটো কি আছে m is the mass of an electron and vmax হৈছে কি maximum velocity okay so that is all this term defines so this equation is called the photoelectric equation so this is very important equation so ketiaba tomak nu dia thake nu naught dia thake as you know that is a constant aru m to tumi jana mass of an electron vmax kelba calculate koribo dia aru kinetic energy jodi calculate koribo direct ekhine kinetic energy hoy na etu bostu kinetic energy so kinetic energy kiman hobo etue is nu minus nu naught okay so now let's write one more equation that is the relation between okay so আৰু এটা এই মাত্ৰ যে আমি এটা বস্তু পালো মই কৈছো ষ্টপিং পটেনশিয়ালৰ লগত তোমাৰ কি ৰিলেচন আছিল ম্যাক্সিমাম কাইনেটিক এনাৰ্জি তোমাৰ ষ্টপিং পটেনশিয়ালৰ লগত কি ৰিলেচন আছিল so that is kinetic energy half m v x square ঠিক আছে কাইনেটিক এনাৰ্জি ম্যাক্সিমাম হলে কি হ'ব e v naught হ'ব না e v naught যেটা ম্যাক্সিমাম কাইনেটিক এনাৰ্জি e v naught হয় কাৰণ ষ্টপিং পটেনশিয়ালে বস্তুটো ৰখাই দিয়ে তাৰ মানে এই পটেনশিয়ালটো তোমাৰ কাৰেন্টটো 0 হৈ যাব তাৰ মানে this equal to this হৈ যাব ঠিক আছে so this kinetic energy will be equal to this energy so half m Vmax square equal to EV naught okay so now if you put this value in this equation 1 so equation 1 jodi bahai diya jo kinetic energy jagat ma bahai diyo keneke likhibo parim EV naught equal to h nu minus nu naught okay so that is also one relation between v naught and e so stopping potential jodi calculate koribole then you have to use this relation so the velocity calculate koribole then you have to use this relation so all are related to each other ঠিক আছে তো half mv square মানে ev naught আছিল so ইয়াত মই বহাই দিলো now suppose lambda is the wavelength of convert কৰিছো মই wavelength of incident radiation ঠিক আছে এটো photon frequency আছিল এই incident আর lambda naught কি আছে threshold wavelength suppose threshold wavelength okay so that's all about so now if lambda is the wavelength of incident radiation
and lambda naught is the wavelength, threshold wavelength, then what is the relation with nu? Nu মানে কিমান হ'ব? C by lambda হ'ব, হয় নাই? This is the frequency of the incident radiation, and what is the nu naught? Nu naught কিমান হ'ব? C by lambda naught হ'ব, lambda naught হ'ব, ঠিক আছে? lambda naught মানে threshold frequency, so this is threshold wavelength, so this is threshold frequency. Now put this value here, এবাৰ ইয়াত বহাই দিয়া, তো কিমান হ'ব? এইটো E V naught H C by lambda minus C by lambda naught. Okay, so that can be written as HC 1 by lambda minus 1 by lambda naught. Okay, so that is also one relation, that is also one in terms of lambda. In terms of lambda to me it a relation put korbo pare, and this V naught is the stopping potential. Okay, so in all this equation actually called the Einstein photoelectric equation. Basically the Einstein photoelectric equation to ফাৰ্ষ্টৰ টু হয়, আৰু তাক যদি অলপ বেছি সিম্পলিফাই কৰা, যদি বেলেগ বেলেগ ডাটা দিয়া থাকিব তোমাক, দেন ইউ হেভ টু ইউজ দিছ ৰিলেশ্যন. অ'কে, চ' ডেটছ অল এবাউট দ্য ফটোইলেক্ট্ৰিক ইকুৱেশ্যন. নাও এটা প্ৰব্লেম এটা আছে, তো প্ৰব্লেম এটা আমি খুব কমন প্ৰব্লেম এটা থাকে, তো সেই প্ৰব্লেমটো আমি কৰি চাওঁ, তেতিয়া তোমাৰ বেছি ক্লিয়াৰ হ'ব. তো তোমাক দিয়া আছে, এইটো NCERT থাকে আৰু বহুতবাৰ আহিছে, চ' ইউ হেভ টু ইউজ দিছ ইকুৱেশ্যন টু ফাইণ্ড আউট ছাম আদাৰ কোৱান্টিটি. চ' এটা প্ৰব্লেম এটা তোমাৰ কি দিয়া আছিলে? The work function. So work function মানে কি গম পাইছা ন? work function মানে কি আছিলে? The minimum amount of energy which is required to eject the electron. Minimum amount of energy কিন্তু, হা, minimum amount of energy কিন্তু, this is energy. And nu naught to কি আছিলে? Minimum amount of frequency. Okay, to eject the electron. So nu naught is a threshold frequency. So don't get confused, this is energy, this is frequency. When you multiply frequency with Planck constant, that will give you the energy. Okay, so এটা ইয়াত তোমাৰ নিউমেৰিকেল আছিলে, the work function of cesium. চেজিয়াম মানে কি? চেজিয়াম এটা মেটেল হয়, তো চেজিয়ামৰ ৱৰ্ক ফাংচন কিমান দিয়া আছে? 2.14 ইলেক্ট্ৰন ভল্ট. চ' ইউ কেন চি দিছ ইজ এনাৰ্জি, ৱৰ্ক ফাংচন দিয়া আছে, ৱৰ্ক ফাংচন অফ চেজিয়াম. চ' দিট ইজ ফাই নট বুলি লিখোঁ, ফাই নট অফ চেজিয়াম 2.14 ইলেক্ট্ৰন ভল্ট দিয়া আছে, ঠিক আছে? কাৰণ ফাই নটটো তোমাৰ এনাৰ্জি হয়, চ' ইট ইজ গিভেন ইন ইলেক্ট্ৰন ভল্ট. চ' ইলেক্ট্ৰন ভল্ট দিলে গম পাব এইটো এনাৰ্জি হয়. চ' একেইন কি দি আছে? ফাইণ্ড দ্য থ্ৰেছহোল্ড ফ্ৰিকুৱেঞ্চি অফ দ্য চেজিয়াম. এইটো নিউ নট কেলকুলেট কৰিব দিছে চেজিয়ামৰ থ্ৰেছহোল্ড ফ্ৰিকুৱেঞ্চি, চ' ডেটছ ৱাই নিউ নট কেলকুলেট কৰিব দিছে. এণ্ড দ্য ৱেভলেন্থ অফ দ্য ইনচিডেণ্ট লাইট, ৱেভলেন্থ অফ দ্য ইনচিডেণ্ট লাইট, এইটো লেমডা, লেমডাটো হ'ব ৱেভলেন্থ অফ দ্য ইনচিডেণ্ট লাইট ইফ ষ্টপিং পটেঞ্চিয়েল কিমান দি আছে? ইফ ষ্টপিং পটেঞ্চিয়েল ইজ ভি নট ইকুৱেল টু 0.60 ভল্ট, ঠিক আছে? যদি ষ্টপিং পটেঞ্চিয়েল মানে কি? যিটো পটেঞ্চিয়েলত তোমাৰ ফটো কাৰেণ্টটো 0 হ'ব. So if that potential is 0.60 volt, you have to find out the incident wavelength. Incident wavelength মানে লাইটটোৰ যিটো wavelength, আৰু এটা threshold frequency, এই দুটা calculate কৰিব দিছে. আৰু H টো তোমাক দিয়া আছে, H is very common, that is all you know about these things. So that is electron volt, sorry, joule second, na? Okay. So okay, now এইটো calculate কৰা very easy. So প্ৰথমতে কৈছে nu naught. What is the relation between phi naught and nu naught? তো প্ৰথমতে যাওঁ, phi naught মানে কিমান আছিলে? H nu naught. না, H nu naught আছিলে. চ' এইটো কিয় দিছে? ইলেক্ট্ৰন ভল্টত দি আছে. চ' ইউ হেভ টু কনভাৰ্ট ইট টু দ্য জুল. 2.14 ইলেক্ট্ৰন ভল্ট জুললৈ কনভাৰ্ট কৰিছোঁ মই, 1.6 ইনটু 10⁻19 জুল. ইজ ইট অ'কে? চ' ফাৰ্ষ্ট ইউ হেভ টু কনভাৰ্ট টু জুল, দেন দিছ ইজ H nu naught. তো ইয়াৰ পৰা তুমি নিউ নট কেলকুলেট কৰি দিয়া, ভেৰি ইজি. নিউ নট 2.14 1.6 10⁻19 জুল, এণ্ড দিছ ইজ H মানে কি? প্লাংক কনষ্টেণ্ট. তো প্লাংক কনষ্টেণ্ট ইয়াত বহাই দিবা, 6.63 10⁻34. আফটাৰ ছলভিং দিছ, আই থিংক দ্য এনচাৰ ইজ 5.16 ইনটু 10⁻14 হাৰ্টছ. So this is the threshold frequency. Okay, this is the threshold frequency. So that's why in this way you can solve this problem. Okay, but in the latter part you have to calculate the lambda. Okay, so lambda to calculate কৰিব দিছে. তো threshold যিটো work function তুমি গম পাইছা, threshold frequency গম পাইছা, তো lambda to কেনেকৈ calculate কৰিবা? Now already we have calculated, just we have solved this problem. So e lambda মানে কিমান আছিলে তোমাৰ? sorry, maximum kinetic energy মানে কিমান আছিলে? এই মানে যিটো পাইছিলোঁ H C 1 by lambda minus 1 by lambda naught, এইটো আছিল না? তো মানে কিমান আছিলে তোমাৰ? বেসিক্যালি যদি চাওঁ, HC by lambda minus HC by lambda naught, তাৰমানে H nu minus H nu naught আছিল না? তো H nu naught মানে কি? ৱৰ্ক ফাংচন. চ' এইটো ৱৰ্ক ফাংচন হিচাপে থাকক, ফাই নট হিচাপে থাকক, আৰু এইটো তোমাৰ কাইনেটিক এনাৰ্জি হিচাপে থাকক. তো কাইনেটিক এনাৰ্জিটো কি লিখিব পাৰি? ½ mv² অৰ অলছ' EV naught. বাট কি ওলাব দিছে তোমাক?
নিউটো ওলাব দিছে চ' আমি ভি নটৰ ভেলু দিয়া আছে ন চ' ভি নটৰ ভেলু তোমাক দিয়া আছে চ' আমি কোনটো ৰিলেশ্যন ইউজ কৰিম কাইনেটিক এনাৰ্জিৰ কাৰণে হাফ এম ভি স্কোৱাৰ যিটো ভেলচিটি ইউজ নকৰোঁ য'ত ভি নট আছে এইটো ইউজ কৰিম ভি নট কি আছিলে ই ভি নট হয় নহয় এইটো হয় কাইনেটিক এনাৰ্জি মানে এইটো হয় চ' কিমান হ'ব তেন্তে ই ভি নট প্লাছ ফাই নট ইকুৱেল টু এইচ নিউ ঠিক আছে তো নিউটো মানে কিমান আছিলে এইচ নিউ মানে ই ভি নট প্লাছ ফাই নট তো এইচ মানে নিউ মানে কিমান হ'ব এইটো এইচ হ'ব হয় নহয় এগেইন নিউ মানে কিমান লেমডাটো কেলকুলেট কৰিব লাগে আমি চ' নিউ মানে চি বাই লেমডা ই ভি নট প্লাছ ফাই নট বাই এইচ অ'কে চ' লেমডাটো কেলকুলেট কৰিব লাগে দিছ ইজ দ্য ইনচিডেণ্ট ৱেভ লেংথ চি ভেলু জানা এইচৰ ভেলু জানা ভি নটৰ ভেলু জানা ফাই নটৰ ভেলু এইমাত্ৰ পাইছিলা ত' ফাই নটটো তুমি জুললৈ কনভাৰ্ট কৰি দিবা জাষ্ট পুট দ্য ভেলু অফ ই হেয়াৰ এণ্ড ইউ উইল গেট 471 নেন'মিটাৰ অ'কে চ' গম পাইছা ন এইটো কি কৰিব লাগিব বস্তুটো বেলেগ একো নাই চিম্পল ৰিলেশ্যন যিটো ইয়াত তোমাৰ কি 1 বাই লেমডা মানে কিমান আহিব ই ভি নট প্লাছ ফাই নট বাই এইচ চি অ'কে ত' পুট দ্য ভেলু অফ এইচ চি ভেলু জানা ই ভেলু কিমান 1.6 ইনটু 10 to the minus 19 তো ভি নটৰ ভেলু কিবা দিয়া আছিলে 0.6 ভল্ট বাট ভি নটটো সদায় ভল্টত থাকিব হা আৰু ফাই ভেলু যদি দিয়া আছে 2.14 নেকি ন এইটো আকৌ জোৰলৈ কনভাৰ্ট কৰিব লাগিব জাষ্ট মাল্টিপ্লাই বাই দিছ এণ্ড ডিভাইডেড বাই 6.64 ইনটু মাইনাছ 34 ইনটু 3 ইনটু 10 to the 8 অ'কে চ' ডেট উইল গিভ ইউ 1 বাই লেমডাৰ ভেলু তোমাক দি দিব ত' 1 বাই লেমডাৰ ভেলু যিটো পাবা তাৰ পৰা তুমি লেমডাটো কেলকুলেট কৰিবা জাষ্ট উল্টা কৰি দিবা এণ্ড দ্য ফাইনেল এনচাৰ উইল বি লাইক দিছ 471 মিটাৰ 471 ইনটু 10 to the minus 9 মিটাৰ চ' ডেট কেন বি ৰিটেন এজ 471 নেন'মিটাৰ অ'কে চ' ভেৰি চিম্পল ফৰ্মুলা জাষ্ট চিম্পল নিউমেৰিকেল এইকেইটা নিউমেৰিকেল তোমাৰ এক্সামত আহে বেলেগ নিউমেৰিকেল কেতিয়াও নাহে চ' ইয়াৰ পৰা এই নিউমেৰিকেলকেইটা আহিব ষ্টপিং পটেঞ্চিয়েল থ্ৰেচহল্ড ফ্ৰিকুৱেঞ্চি আৰু বহুত ইজি হয় খালি তুমি এটা বস্তু মনত ৰাখিব লাগিব কি ইকুৱেশ্যন কোনটো ইউজ কৰিবা তো বেচিকেলি ইকুৱেশ্যনটো কি আছিলে কাইনেটিক এনাৰ্জি মেক্সিমাম মানে কি আছিলে এইচ নিউ মাইনাছ এইচ নিউ নট হয় নহয় তাৰ পৰা চব আহিব এতিয়া পটেঞ্চিয়েল দিয়াৰ কাৰণে তোমাৰ ই ভি নটটো মই ইউজ কৰিলোঁ কাৰণ এইটো বস্তু দিয়া আছে এতিয়া কেতিয়াবা তোমাক ভেলচিটি কেলকুলেট কৰিব দিব পাৰে তো ভেলচিটি কেলকুলেট কৰিব দিলে ইয়াত কি বহাম মই ই ভি নট নবহাওঁ হাফ এম ভি মেক্স স্কোৱাৰ বহাম ঠিক আছে বহাই এইচ নিউ মাইনাছ এইচ নিউ নট ইউজ কৰিম চ' দেন আই উইল ইউজ দিছ ইকুৱেশ্যন হুইচ ইজ ৰিকুৱাৰ্ড একৰ্ডিং টু ইয়াৰ ৰিকুৱাৰমেণ্ট চ' যিটো তোমাক লাগে সেইটো হিচাপত তুমি বস্তুটো বহাবা ঠিক আছে চ' ডেটছ অল এবাউট টুডেজ ক্লাছ থেংক ইউ